ও ভাল নমস্কার দে ভাল নে সকল এতিয়া কৰপা ঘৰ পা নেকি ডাইৰেক্ট আচ্ছা এতিয়া তো নাচনি ৰূপত দেখা যাব তাৰ আগতে অলপ আমেৰিকান টাইপৰ এবাৰ চাই লওঁ আমেৰিকান নহয় আৰু নে ভাল লাগিছে ভাল লাগিছে জিন্স পিন্ধিলেতো আমেৰিকানৰ জিন্সটো আমাৰ নেকি আৰু ভাল ন বাকী সকলো ককাইদেউ সকলো ভাল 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 হয় তেতিয়াহ'লে এতিয়া বিহু নাচৰ ওপৰতে কথা পাতিম দেই তেতিয়াহ'লে তুমি হেৰি কৰিলোঁ আৰু ৰেডি হৈ যোৱা দেই হয় ঠিক হয় অঁ চাহটো খাই লওঁ তুমি তাত যোৱা ককাইদেউৰ ওচৰলৈ যোৱা ফটোখন লওঁ ককাইদেউ ইমান গুণী মানুহ আছে তুমি যোৱা ওচৰলৈ ফটোখন লওঁ অঁ চাওঁ এনেকুৱা থাম্ছ আপ এটা দিয়া অঁ হয় হয় আপুনি দিয়ক আপুনি দিয়ক আপুনি দিয়ক হয় অঁ হয় ফটোখন ল'ম এইখন খুব ধুনীয়াকৈ দিব লাগিব এইবোৰ ফটো আপোনাৰতো কিমান ফটো হৈ গ'ল ন ইণ্টাৰনেটত থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ